নমস্কাৰ বন্ধু বান্ধৱীসকল, ওয়েলকাম বেক টু মাই ইউটিউব চেনেল বিন্দাছ অংকুৰ ভ্লগ। মই নকুলে বিন্দাছ অংকুৰ ভ্লগৰ অন্য এটি ভিডিঅ'ৰ বাবে আপোনালোকক স্বাগতম জনাইছোঁ। আজি মোৰ ভিডিঅ'টো আছে এটা ৰেচিপিৰ ওপৰত। আজি ৰেচিপিটো হৈছে জিকাৰ লগত নাৰ মাছৰ এখন খৰলি বনাম। আহকচোন ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ। এয়া মই বাৰীৰ পৰা কেইটামান জিকা ছিঙি আনিলোঁ আৰু বেপাৰী আহিছিলে, বেপাৰীৰ পৰা মই কেইটামান নাৰ মাছ কিনি ল'লোঁ। এতিয়া প্ৰথমতে মই জিকাখিনি ধুনীয়াকৈ বাকলি গুচাই সৰু সৰুকৈ পিচ পিচ কৰি কাটি ল'ম আৰু নাৰ মাছখিনি বাকলি গুচাই ধুনীয়াকৈ চাফা চিকুণ কৰি ল'ম। এয়া জিকাখিনি মই এনেকৈ বাকলি গুচাই ধুনীয়াকৈ চাফা কৰি ধুই ল'লোঁ। এতিয়া মই সাইজ মতে কাটি ল'ম জিকাখিনি। ইমানটো সাইজত মই জিকাখিনি ধুনীয়াকৈ কাটি ল'ম। এয়া মই জিকা পাচলি কাটি হৈ গ'ল। এতিয়া মই ইয়াতে এটা আলু সৰু সৰু সাইজত এটা আলু গুটি দি দিম। এইফালে মই মাছকেইটা ধুনীয়াকৈ পেটু চেটু গুচাই বাকলি গুচাই সুন্দৰকৈ চাফা কৰি ল'লোঁ। এতিয়া মই ইয়াতে নিমখ অকণমান আৰু হালধি অকণমান সানি ল'ম। এতিয়া প্ৰথমতে মই মাছকেইটা ফ্ৰাই কৰি ল'ম। মাছ ফ্ৰাই হ'ল। এতিয়া মই মাছটো কাঢ়ি ল'ম। এতিয়া মই ইয়াৰ তেলতে জিকাটো ফ্ৰাই কৰিম। তাত পিঁয়াজ দিলোঁ। পিঁয়াজ পকিলে এতিয়া মই চব্জিটো বহাই দিম। মই ইয়াত জোখমতে নিমখ দিম, হালধি দিম, দি পেলাই সুন্দৰকৈ এবাৰ লৰাই দিম। এইখিনি মিক্স হৈছে। 5 মিনিটৰ কাৰণে এতিয়া মই ঢাকনাটো লগাই দিম। এয়া পাচলি আধা সিজা হৈছে। মই ইয়াতে অকণমান জান নিজান পানী দি দিম। পানীটো বেছিকৈ দিব নালাগে, কাৰণ জিকাৰ পৰা পানী ওলায়। মই অকণমান পানী দি দিম। দি পেলাই উতল এটা অহালৈকে আকৌ ঢাকনাটো মাৰি দিম। উতলটো আহিলে ফ্ৰাই কৰা মাছটো ইয়াত দিম। এতিয়া উতল আহিলে এতিয়া মই ইয়াতে ফ্ৰাই কৰি থোৱা মাছটো দি দিম। ধুনীয়াকৈ এবাৰ ধুনীয়াকৈ লৰাই দিলোঁ। লৰাই মই এতিয়া সিজিবৰ বাবে আকৌ ঢাকনাটো লগাই দিম। তো গাইজ, মোৰ এয়া জিকা খৰলিটো হৈ গৈছে। তো আপোনালোকে এনেদৰে বনাই খাইছেনে বাৰু? যদি বনাই নাই খোৱা, এনেদৰে বনাই খাবচোন। খাবলৈ বহুত টেষ্টি হয়। তো মোৰ ৰেচিপিটো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব। যদি ভাল লাগিছে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু যদি কোনোবা নতুনকৈ মোৰ ভিডিঅ'টো চাই আছে, তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ, যাতে মই এনেদৰে নতুন নতুন ভিডিঅ' আপোনালোকলৈ আগবঢ়াই থাকিব পাৰোঁ। আজিলৈ আহোঁ। ধন্যবাদ।